নমস্কাৰ, মই অমৃত প্ৰাণ আপোনালোক সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান এমেজিষ্টিক জাৰ্ণি উইথ CSMI লৈ। আজিৰ খণ্ডত আমাৰ মাজত উপস্থিত আছে বিশিষ্ট এজন ব্যক্তি, যিজন ব্যক্তি CSMIৰ এজন ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ। তেখেতক আমন্ত্ৰণ কৰি আনিছোঁ সুদূৰ গোহাঁইগাঁৱৰ পৰা। তেখেত আন কোনো নহয়, মিষ্টাৰ উত্তম ৰয়। আহকচোন, তেখেতৰ লগত আমি কেইটামান কথা পাতোঁ। আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান এমেজিষ্টিক জাৰ্ণি উইথ CSMI লৈ। নমস্কাৰ। নমস্কাৰ। প্ৰথমে আপুনি আপোনাৰ পৰিচয়টো দাঙি ধৰক। মোৰ নাম উত্তম ৰায়, মই ঘৰ বঙাইগাঁও আৰু মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ। গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছত মই CSMIলৈ জইন কৰিছোঁ। হয়, ধন্যবাদ। আপুনি CSMIত কেতিয়া জইন কৰিছিলে? মই CSMIলৈ 2018 চনৰ 1 নৱেম্বৰ তাৰিখে। হয়, এতিয়া বৰ্তমান আপুনি 2.5 বছৰত চলি আছে। হয়, বৰ্তমান আপুনি এজন সফল ব্ৰাঞ্চ মেনেজাৰ। কম দিনৰ ভিতৰতে আপুনি ইমান সফল হ'ব পাৰিলে, এই সফলতাৰ আঁৰৰ ৰহস্য কি? সফলতাৰ ৰহস্য মই নিজেই, কাৰণ গমে পায় কঠোৰ পৰিশ্ৰম কৰিব লাগে। যিকোনো সফলতা ল'বলৈ হ'লে কঠোৰ পৰিশ্ৰমটো কৰিবই লাগিব। হয়, তো মই যেতিয়া মই CSMIত আহিছিলোঁ, তো অহাৰ পিছত ভাবিছিলোঁ যে মই এইটোকে মই নিজৰ এটা প্ৰফেশ্যন লাইফ হিচাপে বনাই লওঁ। ইয়াৰ কাৰণে কঠোৰ পৰিশ্ৰম কৰি গৈছিলোঁ আৰু সোনকালে যাতে মই মেনেজাৰ হ'ব পাৰোঁ এইটোৰ কাৰণে চেষ্টা কৰি গৈছিলোঁ। সেইকাৰণে আজি এইটো পৰ্যায়লৈ আহি পাইছোঁ। ধন্যবাদ। যিহেতু আপুনি ফিল্ড ৱৰ্কিং কৰিছিলে, ফিল্ড ৱৰ্কিঙত আপুনি ডোৰ টু ডোৰ মাৰ্কেটিং হৈছিলে, আপুনি প্ৰথম অৱস্থাত যেতিয়া CSMIত জইন কৰা নাছিলে তেতিয়া আপুনি জানিছিলে যে CSMIত গৈ মই এনেকুৱা এটা কাম কৰিম, বা CSMIত জইন কৰি আপুনি গম পাইছিলে যে ফিল্ড ৱৰ্কিং কৰিম, মই মাৰ্কেটিং কৰিম, প্ৰডাক্ট মাৰ্কেটিং হ'ব? নাই, প্ৰথমে তেনেকৈ ভবা নাছিলোঁ। যেতিয়া মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ, গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছত মই এটা স্কুলত গৈ আছিলোঁ, প্ৰাইভেট স্কুলত টিচাৰ কৰি আছিলোঁ। টিচাৰ কৰি থাকোঁতে তাতে এনে চেলাৰী বেছি দিয়া নাছিলে, তো ভাবি আছিলোঁ মই এক্সট্ৰা কিবা এটা কৰিম। তাৰপিছত এই ভেষ্টিজ এমো সেইবিলাকে মোক মানে আহিছিল আমাৰ ঘৰত, তো সিহঁতৰ লগত এমাহ জড়িত হৈছিলোঁ। জড়িত হোৱাৰ পিছত তেনেকৈ চলি থাকিল, কিন্তু টিচাৰ কৰি আছিলোঁ তেতিয়ালৈকে। তেতিয়ালৈকে যেতিয়া আমি টিচাৰ কৰি সন্ধিয়া আহোঁ, তো সেই এদিনাখন আবেলি আছিল। আবেলি সময়ত আমাৰ বঙাইগাঁও ব্ৰাঞ্চৰ পৰা এজন মেম গৈছিল আমাৰ ঘৰত, যেনেকৈ আমি প্ৰডাক্ট লৈ গৈছিলোঁ ডেৰি কৰে, তেনেকৈ আমাৰ ঘৰত গৈছিলে মেডামজনীয়ে। তো তেতিয়া ওলালোঁ, মই ঘৰৰ পৰা ওলালোঁ, কোন আহিছে চাওঁ। চোৱাৰ পিছত দেখিলোঁ যে তেখেতসকলে আহিছে টাই পিন্ধি পূৰা মানে জেণ্টেল হৈ আহিছে। আকৌ তো সুধিলোঁ, বহিব দিলোঁ, তো সুধিলোঁ আপোনালোকে কিয় আহিছে। হয়, আমি এটা ট্ৰেইনিং কৰি আছোঁ, তো ট্ৰেইনিংটো তেনেকুৱা ধৰণৰ হ'ব, এনেকৈ কলাৰটো হয় নেকি, কিয় ওপৰত ট্ৰেইনিং হয় এইটো? হয়, আমি এনেই ব্ৰাঞ্চ মেনেজাৰ ট্ৰেইনিং কৰি আছোঁ, কিন্তু আমি প্ৰেক্টিকেলৰ কাৰণে আমি গাঁৱত আহিব লাগে। হয়, তেতিয়া মই সুধিলোঁ যে কি হয় ব্ৰাঞ্চ মেনেজাৰ। হয়, এইটো ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ মেনেজাৰ। মই ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ মেনেজাৰ, এটাতো বিষয় থাকিব লাগিব, কিবা এটা ইনষ্টিটিউট থাকিব লাগিব, তেনেহ'লে ব্ৰাঞ্চ মেনেজাৰ হ'ব। হয়, সেইটো ইনষ্টিটিউট হয়, এইটো আমাৰ প্ৰাচীন হাফ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড বুলি কয়, এইটো এটা কোম্পানী, এইটো কোম্পানী ব্ৰাঞ্চ মেনেজাৰ কাৰণে আমি ট্ৰেইনিং কৰি আছোঁ, ইনষ্টিটিউটটো CSMI। হয়, CSMI। তেতিয়া অকল আপোনাক লিখা আছিল, মই সুধিলোঁ তেতিয়া CSMI লিখা আছিল, আপুনি প্ৰাচীন হাফ ক'লে, আপোনাৰ প্ৰাচীন হাফটো এটা কোম্পানী হয়, CSMIটো আপোনাৰ মানে যেনেকৈ এটা কোম্পানী পৰিচালনা কৰাৰ কাৰণে এটা সংস্থা লাগে, এইটো হ'ল আমাৰ সংস্থা, কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট ইনষ্টিটিউট বুলি আমি বুজাই দিছিলোঁ। তেতিয়া ক'লোঁ এইটো কেনেকৈ পাব পাৰি ব্ৰাঞ্চ মেনেজাৰ। তেতিয়া ক'লে ইমান বিষয়বস্তু নাজানো, তোমাক এটা মই কাগজ দিছোঁ, পেপাৰ যে এডভাৰ্টাইজমেণ্ট দিওঁ, এইটো ইয়াৰ নাম্বাৰ কল কৰি ছাৰৰ লগত সুধি চাবা। হয়, তেতিয়া নাম্বাৰটো ৰাখিলোঁ। দুদিন পিছত মই ছাৰক কল কৰিলোঁ, ছাৰক কয় তুমি অফিচত আহিব লাগিব। তেতিয়া অফিচত গ'লোঁ, অফিচত যেতিয়া গ'লোঁ ছাৰে বুজাই দিলে যে এনেকৈ এনেকৈ ইনকাম আছে, এনেকৈ ইমান দিনৰ ভিতৰত তুমি মেনেজাৰ হ'ব পাৰিবা, মেনেজাৰ হ'লে তোমাৰ ইনকামটো এনেকৈ হ'ব। তেতিয়া ভাবিলোঁ টিচাৰ কৰাতকৈ ইয়াত কৰিলে মই চাগে মই ভাল পাম, চেলাৰিও অলপ ভাল পাম, কাৰণ টিচাৰ কৰাটোতো ইমান পোৱা নাই, টিউশ্যন কৰিব লাগে ইমান, টিউশ্যন কৰিলেহে তথাপি মাহত 15-16 হাজাৰ আহিছিল। কিন্তু ভাবিলোঁ ইয়াত যদি কৰি থাকোঁ, পঢ়াকৈ ইনচেণ্টিভ পাম, আকৌ জুচি পাম, আকৌ এটা সময়ৰ ভিতৰত আকৌ যদি মেনেজাৰ হৈ যাব পাৰোঁ তেতিয়াতো মই সেইটো চিন্তাধাৰা লৈ ঘৰত মই ডিছকাশ্যন কৰিলোঁ। ঘৰত ডিছকাশ্যন কৰি প্ৰথমে মা দেউতাই বাধা দিছিলে। তেতিয়া মা দেউতাই, কাৰণ আমাৰ মাও চাকৰি কৰে, দেউতা চাকৰি কৰে, বিচৰা নাই যে ল'ৰাই সেইটো যাওক বুলি। তেতিয়া মই লাখি যে মোৰ বাইদেউৱে MBA কৰিছে, তো সি কমপ্লিট কৰি তেতিয়া তাক বুজাইছে, মা দেউতাক বুজিছে যে নহয় এইটো মাৰ্কেটিং হয়, মাৰ্কেটিঙত বহুত টকা আছে, যদি সি কৰিব পাৰে, যদি কৰিব নোৱাৰে বেলেগ কথা, এনেই যাব দিয়ে, যদি কৰিব পাৰে ভাল কথা, নহ'লে গুচি আহিব কি আছে।
তেতিয়া বাইদেউ সাপোর্ট করাতে মই আকৌ এই জি এস এম জইন করলো। তো জি এস এম জইন করার পিছত চলি খুবই সুন্দর আপনার জার্নি, আর এই জার্নিটোর মাজত ফিল্ড ওয়ার্কিংয়ের যেটু সমস্যা সমস্যা বুলিয়ে কইছো, কেনো বহুতর মাজত এনেকা এটা কথা আহি পড়ে যে কি মার্কেটিং বুলি ক'লে অনিহা নেগলেক্ট করে, যেন সেলসম্যান এটা বহুত ডাঙর আবর্জনা, বহুত একেবারে তল খাপৰ বস্তু, তেনেকুৱা ধরনের বহুত ডাঙর ডাঙর মানুষের মুখতো শুনা পোৱা যায় বা সচরাচর ব্যক্তি হলে এই সেলসম্যান আহিলে বা কিবা আহিলে এনেকুৱা ধরনের। যেহেতু আপনি কৈছে যে আপনি জয়নিং করার আগতে গম পাইছিলে সি এস এম এ মার্কেটিং হয় আর প্রডাক্ট আপনি দেখা পাইছিল, যেহেতু আপনার ঘরতে এক্সিকিউটিভ গৈছিল প্রথমতে, যেটা আপনি জয়েন করেছিলেন আপনি নিজেও ফিল্ডত গৈছিলে কাম করেছিলেন, সেই ফিল্ড ওয়ার্কিংয়ের ডিউরেশনত আপনার এনেকা ধরনের কিবা ইনসিডেন্ট হয়েছিল নাকি, যে ইনসিডেন্টত আপনি বিফোর ট্রেনিং ম্যানেজার আপনি কোনবা ট্রেনিং নিজে হায়ার করে লৈছিলে? হয়, হায়ার করেছিল, মই বহুতকে হায়ার করেছিল আর যেবিলাকে হায়ার করেছিল বর্তমানে ইয়াতে ম্যানেজার হয়ে গেছে অলরেডি। তো প্রথমে প্রথমে যেটা আমি টেরিটরি গেছিল মেমে লৈ গেছিল আমাক শিকাবর কারণে, তো গৈছো প্রথম দিন যাই দেখো যে সেদিনা মেমে কেটা 22টা প্রোডাক্ট করেছিল, 22টা প্রোডাক্ট করার পিছত অহার পিছত জুচি জুচি পাওয়ার পিছত মোক ভগাই দিছে, ইও লৈছে অলপ, বাকি 22টা প্রোডাক্ট মেমে লৈছে। সেদিনাখন স্যারে কয় যে চা যে তুমি যদি অকলে যোৱা সেই 22টা প্রোডাক্ট তুমি পালা হয়, কিন্তু আজি তুমি পোৱা নাই, কিয়? কারণ তুমি মেমর লগত গৈছা। কিন্তু নেক্সট দিনাখন আকৌ মেমর লগত গৈছো, মেমর লগতে সুধছো যে মেম যোৱাকালি তো মোক এটা দিয়া নাই প্রোডাক্ট, 22টা প্রোডাক্ট হয়েছে, 22টা প্রোডাক্ট আপনি লৈ লৈছে, কিয় দিয়া নাই? কয় তুমি এতিয়া তোমার নামটো অহা নাই নহয়, সেইকাৰণে তোমার নামটো দিয়া নাই, তোমার তোমার নামত প্রোডাক্ট দিয়া নাই। তেতিয়া কৈছো মেম আজি লাস্ট আপনার লগত মই না যাওঁ, তেনেহলে কালি পৰা মই নিজে অকলে যাম। তেতিয়া কৈছো হ'ব তুমি যাতে পাৰা যাবা। তো নেক্সট দিনাখন স্যার কলো স্যার মই এতিয়া অহাকালি পৰা মেমৰ লগত নাযাওঁ, মই নিজে যাম। তেতিয়া স্যারে টার্গেট দিছিলে যে ঠিক আছে তুমি আজি ফার্স্ট যাবা, তোমার কারণে আজি টার্গেট আছে। তেতিয়া মোক কব দিছিল ইম্প্যাক্ট করব দিছিল, তো ইম্প্যাক্ট করব দিছে প্রথম যাওয়াতে এটা দুটা ঘর ঘুরছো, মানে অল্প ফার্স্ট অকলে অকলে যাওয়াতে অল্প খেলিমেলি লাগছে, ভয় লাগে, কিবা কব নাকি কিবা কব নাকি। যেতিয়া টার্গেট দিছে কিবা একটা প্রাইস দিম বলে কৈছে, তেতিয়া মনত ফুর্তি আছে না, প্রাইস তো লবই লাগবে, যে আজি ফার্স্ট ডে দেখাব লাগবে দেখাব লাগবে। তো সেইটো বলে মই এটা ঘর সোমালো, সোমাই যাওয়ার পিছত কোনোবা আহি তার অলরেডি প্রোডাক্ট দিয়ে দিছে। তেতিয়া কলো কয় এইটো প্রোডাক্ট আমি রাখিছো বেলেগ লো, যে আজি ফার্স্ট দিন এনেকে এনেকে হাতে কে ঠিক আছে বেলেগ একটা কিবা দিয়ে যা। তেতিয়া মই তাক সাবন দিছিলো, তেনেকে কোয়াতে কোয়াতে তাতে মোর টার্গেট হয়েছিল, কিন্তু এটা বাকি আছিল, এটা বাকি আছিল। তেতিয়া ঘুরলো নহল নহল নহল, লাস্টত এটা ঘর সোমাইছো। তো সোমার পিছত জানো মই তো এনে গম না পাও যে সোমাই দিব পারি, জুচিয়ে দি সোমাই দিব পারি, সোমাই দিলেও টার্গেট ফিলাপ করবে, তেনেকে সেইটো চিন্তাধারা নাছিলে। তেতিয়া ভাবিলো একটা তো করব লাগবে, নহলে মই আজি প্রাইজটো নাপাম, লাস্টত এটা ঘর সোমাইছো। সোমার পিছত নলয় নহলে ইমান রিকুয়েস্ট করছো যে খুড়া লক আজি মই এটা মানে আজি যদি আপনি মই টার্গেটটো ফিল আপ করব পারো মই প্রমোশন পাম, এনেকে কৈছিলো নলয় নলয় নলয়। তেতিয়া মই থিঙ্ক ভাবিছো নললে মই নাযামে গুছি ইয়ারপা, আপনি লবে লাগবে আজি, নললে মই গুছি না যাম, নলয় নলয় নলয়। তারপর খুড়াটো খুড়ি আহিলে, খুড়ি আহিলে কি হল ভাইটি ইমান টাইম বহি আছে যে নলয় বলে তোমার খুড়া, কৈছে নহয় খুড়ি আজি আপনাদের লবই লাগবে, নললে মই ইয়ারপা মই গুছি না যাও, এতে থাকিম। তারপর খুড়া এনে অল্প আধা ঘন্টামান তাতে বসে এটার কারণে, কারণ মানে টার্গেট ফিল আপ করবো ফার্স্ট ডে। তেতিয়া খুড়া কয়েছে ঠিক আছে দে ইমান করব নালাগে, লোয়া লোয়া দিয়া কি করবো লাগবে কোয়া, এটা পিছন তার দি মই রাতে গুছি আছো, পিছন টার্গেট মই ফিল আপ করেছি। এনেকে হয় খুবই ভাল লাগিলে, প্রথম দিনাখনের যে একটা এক্সাইটমেন্ট থাকে যে কেনে ধরনের হেরি করবলগা হয়, আর এটা হয় নিট এন্ড ক্লিন মানে নিঃস্বার্থভাবে করা বস্তু, এটা যে বস্তু আমার সিস্টেমের বিরোধী হয় যেহেতু আমি বেশি টাইম স্পেন্ড করব নালে, যেহেতু আপনি নতুন আসলে একবারে নাজানে যে কিমান সময় আমি যদি এজন মানুষের ওর দি দিই তাহলে লভারেজ আমার মেইনটেইন হব, ইফালে এটাই প্রোডাক্ট বাঁচি আসে গতি মানে তাতে করে যাব লাগে, সেইটা একটা আপনার মানে লক্ষ্য আসে মানে একেবারে। হয় খুবই ভাল লাগিলে, আর সেই দিনাখনের পর জার্নি আরম্ভ হয়েছে আর মানে আজিলেকে চলি আছে। আপনি গ্রেজুয়েশন করে উঠি কোম্পানিত জয়েন করেছে, কোম্পানিত করে থাকা সময় আপনি মাস্টার ডিগ্রি কমপ্লিট করেছে, খুবই ট্যালেন্টেড আপনি আজি এজন ব্রাঞ্চ ম্যানেজার। তো আজরি সময় আপনি কি করে, আপনার হবি কি? আজি আমি যেটা আমি কলেজ পড়েছিল অ্যাকচুয়ালি মানে ক্রিকেট খেলে বহুত ভাল পাও, হয় আর ক্রিকেট খেলিয়ে মানে আজরি সময় মানে কটাইছিল আগত, আর কেতিয়াবা মা দেউতা গালিও খাইছো খেদাও খাইছো ক্রিকেট খেলার কারণে, কারণ কেতিয়াবা স্কুল বন্ধ কলেজ বন্ধ হলে এই দশটার পর নয়টা দশটার পর লাগো একদম দুটা তিনটা বাজি যায়,
কেতিয়াবা লাঠি লৈ গৈছে খেলিবৰ কাৰণে এতিয়া মই কয় কিন্তু তেনেকৈ আজিৰ সময়ত ক্ৰিকেট খেলি ভাল পাইছিলোঁ বাকী এনেই মই কেৰম খেলিছিলোঁ কিন্তু কেৰম খেলে হয় কেৰম বাকী তাৰ বাহিৰে কিবা লিখা মেলা বা আপুনি কবিতা আবৃত্তি কৰা বা অভিনয় কিবাৰ প্ৰতি আকৃষ্ট এনেকুৱা ধৰণৰ কিবা আছে নেকি কবিতাটো কেতিয়া লিখি পোৱা নাই কাৰণ মোৰ এনে এটা কিতাপৰ প্ৰতি এলাৰ্জি আছে হয় হলো যদিও মই মাষ্টাৰ ডিগ্ৰী কৰিছোঁ কিন্তু কিতাপ মানে চালে খং উঠছিল মানে উপায় নাপায় মানে কৰিছোঁ আৰু কৰিছোঁ কাৰণ গালি খাব লাগিব নকৰিলেও ইমান টকা দি এডমিশ্যন কৰাই দিছে যিহেতু কৰিব লাগিব ইয়াৰ কাৰণে মাষ্টাৰ ডিগ্ৰী কৰিছিলোঁ মাকো ভাল আছিল বেয়া নাছিল কিন্তু কিন্তু সেনেকৈ কবিতা লিখাৰ প্ৰতি মোৰ কোনো ইণ্টাৰেষ্ট নাছিল খেলি ক্ৰিকেট আৰু কেৰম খেলিছিলোঁ হয় কেৰম খেলিছিলে আপুনি ক্ৰিকেট খেলি খেলি আজি মই এই কপালটো ফাটি গৈছে মই ক্ৰিকেট পেকিং হৈছিলোঁ পিছত বেটটো আহি লাগি গ'ল চাৰিটা পাঁচটা চিলাই হৈছে ভাবিছিলে মা দেউতাই এতিয়া শাস্তি পাইছে যদি ল'ৰাটো বাদ দিব কিন্তু বাদ দিয়া নাই আকৌ খেলিছোঁ আপুনি ক্ৰিকেট এনেই খেলিছিলে নে কোনোবা এটা ডিষ্ট্ৰিক্টৰ ৰিপ্ৰেজেণ্ট কৰিছিলে বা আপোনাৰ মটিভটো আছিলে ক্ৰিকেটাৰ হ'ম কিন্তু আজি আপুনি ব্ৰাঞ্চ মেনেজাৰ হৈ গ'ল নাই তেনেকুৱা কোনো মটিভ নাছিলে যে মই ক্ৰিকেটাৰ হ'ম মনোৰঞ্জনৰ কাৰণে খেলিছিলে মনোৰঞ্জনৰ কাৰণে খেলিছিলোঁ কিন্তু মই এনে বেলেগ বেলেগ টুৰ্ণামেণ্ট বেলেগ বেলেগ জেগাত যায়ো খেলিছিলোঁ যেনেকৈ আপোনাৰ ৱেষ্ট বেংগলত গৈছিলোঁ এইপিনে শিলিগুৰি গৈছিলোঁ আপোনাৰ এই ভূটানৰ ফালে গৈছিলোঁ এনেই খেলিছিলোঁ এনে জেগাত জেগাত কিন্তু এনেকৈ ডিষ্ট্ৰিক্ট হিচাপে ডিষ্ট্ৰিক্ট প্লেয়াৰ নহয় আৰু এনেই মনোৰঞ্জনৰ কাৰণে জেগাত জেগাত গৈছিলোঁ খেলিবলৈ সেইটোৱে খুবই ভাল লাগিলে আপুনি এজন সফল ব্ৰাঞ্চ মেনেজাৰ লগতে আপোনাৰ এক্সট্ৰা হবি যিহেতু আপুনি ক'লে কেৰম প্লেয়াৰ আপুনি এজন ক্ৰিকেট প্লেয়াৰ লগতে আপোনাৰ কিতাপৰ এলাৰ্জি থাকিও আপুনি মাষ্টাৰ কৰি আজি মানুহৰ আগত কিংবদন্তি হিচাপে বহি আছে গতিকে খুবেই ভাল লাগিলে ধন্যবাদ আপুনি যিহেতু এতিয়া এজন সফল ব্ৰাঞ্চ মেনেজাৰ অনাগত ভৱিষ্যতত আহিব লগা যিসকল আছে বা বৰ্তমান আপোনাৰ তলত যত ব্ৰাঞ্চ এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰে হওক ট্ৰেইনিং মেনেজাৰ হওক লিডাৰে হওক বহুতৰ কাৰণে আপুনি আইডিয়েল বৰ্তমান হৈ আছে আপোনাক বহুতে ফ'ল' কৰে বা এনেকুৱা ধৰণৰ হয় আপুনি যে এই ছাকচেছ এচিভ কৰিলে তে আমি সচৰাচৰ শুনা পাওঁ দেখা পাওঁ বা এইটো এটা নিৰ্ঘাত সত্য কথা প্ৰত্যেকজন সফল ব্যক্তিৰ আঁৰত এগৰাকী নাৰীৰ বিশেষ হাত থাকে সেই বিশেষ নাৰীগৰাকী কোন হয় প্ৰত্যেকে থাকে এইটো এইটো মই বিশেষ নাৰী বুলি ক'লে মই বাইদেউ ক'ব লাগিব কাৰণ বাইদেউৰ পৰা মই অনুপ্ৰেৰণা পাইছিলোঁ মাৰ্কেটিঙৰ বিষয়ে কাৰণ সি অলৰেডি মই ক'লোঁ যে বাইদেউ MBA কৰিছে সি কৰাৰ পিছত তাত পৰা টেকনিকবিলাক লওঁ যে সেইবিলাক কি টেকনিক আৰু তুমি লাগি থাকিব লাগিব কাষ্টমাৰ যিমান বনাবা সিমানে তোমাৰ প্ৰফিট আহিব সেই তেনেকৈ ব্ৰাঞ্চটো খুলিলেও নহ'ব ব্ৰাঞ্চটো বঢ়াবৰ কাৰণে চেষ্টা কৰিবলৈ ঠিক তেনেকৈ মই ভাবিছোঁ ব্ৰাঞ্চ বঢ়াম লগতে মই যিবিলাক জুনিয়ৰবিলাক আছে সেইবিলাকক মই কেতিয়াবা কওঁ যে এনেকৈ বহি থাকিলে নহ'ব কাৰণ এটা ব্ৰাঞ্চৰ পৰা তুমি এটাহে কমিশ্যন পাবা অলপ কিন্তু তুমি যিমানে ব্ৰাঞ্চ বঢ়াবা সিমানে তোমাৰ কমিশ্যনটো প্লাছ হৈ থাকিব সেইকাৰণে চেষ্টা কৰা ব্ৰাঞ্চ খুলিবলৈ তো মই যেনেকৈ ময়ো লাগি আছোঁ তো বাকীবিলাকে তেনেকৈ কওঁ আগি আগবাঢ়ি আহা ময়ো আগবাঢ়ি যাম তেনেকৈ হয় যিহেতু আপুনি আপোনাৰ বাইদেউৰ নামটো বাৰে বাৰে লৈ আছে তেখেতে MBA কৰিছিলে হয় ডেফিনেটলি তেওঁ যেতিয়া বিজনেছৰ ৰিলেটেড তেওঁ ডিপ্ল'মা ডিগ্ৰী কোৰ্চ কৰিছে তেতিয়াহ'লে তেখেতে ডেফিনেটলি আপোনাক ছাপৰ্ট দিব আৰু সেয়া সহায় হৈ পৰিল এই সফলতাৰ আপোনাৰ উত্তৰটো বহুত ধুনীয়াকৈ আপুনি মেনেজ কৰি দিলে আচলতে মোৰ প্ৰশ্নটো অলপ আওপকীয়াকৈ কৰিছিলোঁ আপুনি বহুত চিধা চাধাকৈ উত্তৰটো দি দিলে মই বুজিব পাৰিছোঁ হয়তো আপুনি বুজিব পাৰিছে যে কি আমি দেখা পাওঁ মানুহৰ জীৱনত বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাত চেঙেলীয়া অৱস্থাৰ পৰা যেতিয়া আমি বয়সন্ধিকালটোত গম পোৱা যায় এইটো বয়সন্ধিকাল আহি পোৱাৰ পাছত মানে কি অপজিট জেণ্ডাৰ ওপৰত মানে এট্ৰেক্ট হয় যিহেতু আপুনি এজন ল'ৰা আপুনি কোনোবা ছোৱালীৰ প্ৰতি আকৃষ্ট কেতিয়াবা হৈছিলে নেকি বা এতিয়া কোনোবা এনেকুৱা আপোনাৰ জীৱনত আছে নেকি তেনেকৈ আমি কলেজত লাইফত তেনেকৈ হৈছিলে কিন্তু যেতিয়া কলেজ লাইফটো শেষ হ'ল তেতিয়া ভাবিলোঁ নহয় এতিয়া যদি মই ছোৱালীৰ প্ৰতি যেতিয়া আকৃষ্ট হৈ থাকোঁ তেতিয়া ভৱিষ্যতটো কি কৰিম কাৰণ এজন ছোৱালীক ভাল পালে নহ'ব তো তাক ভাল পাবলৈ হ'লে বা ভাল পাই তাক বিয়া পাতিব লাগিব বিয়া পাতিব হ'লে তাক খুৱাব লাগিব মই খোৱাৰ কাৰণে কিবা এটাতো ৰোজগাৰ লাগিব কাম লাগিব তো সেইটো কাম কৰাৰ কাৰণে মই এইটো ইয়াত আহিছিলোঁ যে ইয়াত আহি পিছত যেতিয়া পইচা হ'ব তেতিয়া মই চাম এতিয়াতো পইচা পাতি সব আছে আছে তেতিয়া এতিয়া চাওঁ এতিয়া ঘূৰি আহিছে নি আকৌ কলেজৰ লাইব্ৰেৰীটো নাই কিন্তু নতুন আছে এতিয়া হয় নেকি আমি সেই সৌভাগ্যৱতী গৰাকীৰ নামটো জানিব পাৰিম নেকি হয় সেইটোৰ নাম প্ৰিয়া ৰায় বহুত ধুনীয়া বহুত সুন্দৰ ভৱিষ্যত সময়ত আমি হয়তো বিয়া বাৰু খাবলৈ পাম দৰ্শকসকলো উপস্থিত থাকিব আমাৰ সেই মানে আমাৰ বিশিষ্ট ব্যক্তিজনৰ বিয়া ঘৰত আপোনালোকৰে শুভকামনা থাকিল মই শেষৰ ফালে আহি আছোঁ যিহেতু
আপুনি CSMI-ত কাম কৰি আছে, বহুত উৎসাহ উদ্দীপনাৰে আপুনি আনকো প্ৰেৰিত কৰিছে। বৰ্তমান সময়ত আপোনাৰ যিসকল ট্ৰেইনি আছে বা এছিষ্টেণ্ট মেনেজাৰ আছে, লিডাৰ বা যিয়ে CSMI-ত অন্তৰ্ভুক্ত, অকল আপোনাৰ ব্ৰাঞ্চত বুলি কোৱা নাই, সমূহ CSMI-ত থকা সেইসকলক আপুনি কি এনেকুৱা ধৰণৰ টিপছ দিব পাৰে? মানে মই আপোনাক ডাইৰেক্টলি ক'বলৈ গ'লে USP ডু আপোনাৰ ইউনিক চেলিং পইণ্টৰ কিবা এটা টিপছ তেখেতলোকক দিব পাৰে নেকি, যিটোক লৈ তেওঁলোক আগবাঢ়ি যাব পাৰে? হয়, সেইটোৱে ক'ব বিচাৰোঁ আমাৰ যিবিলাক নতুনকৈ জইন কৰিছে বা এছিষ্টেণ্ট মেনেজাৰসকলক, যে দেখা তোমালোকে যিটো কৰি আছা কৰি থাকা, কষ্ট কৰিব লাগিব, কষ্ট। আজি যিকোনো কাম কৰিলে কষ্ট, আজি চাকৰিবিলাক কৰে, আজি আৰ্মি হওক, CRP হওক বা পুলিচ হওক, ইভেন বেলেগ বেলেগ কোম্পানীক যে কাম কৰে মানুহ, সেইবিলাকে কিন্তু কাম নকৰে, কোনো পইচা নাপায়। ঠিক তেনেকৈ আমি ইয়াতে যদি ভালকৈ কাম কৰোঁ আমিও পইচা পাওঁ, সেইবুলি আমি যে নেগেটিভ হৈ ঘৰত গুচি যাব লাগিব সেইটো নহয়। ঘৰত গুচি গ'লে তোমাক কোনে দিব? এতিয়া ঘৰত বহি থাকিলে তোমাক কোনোবা পইচা দিব নেকি? কেতিয়াও নিদিয়ে। ঠিক তেনেকৈ যদি এই কোম্পানীতে কাম কৰি থাকা, তেনেহ'লে তোমালোকে ইয়াতে পইচা পাবা, লগে তোমাৰ প্ৰমোশ্যনটো হ'ব। যেনেকৈ মই আগত যেতিয়া এছিষ্টেণ্ট মেনেজাৰ আছিলোঁ, কিমান কেইটা ব্ৰাঞ্চ মই ঘূৰিব লগা হৈছে, তেতিয়া মই নিগেটিভ হোৱা নাই। কিয়, জানো মই যদি ইয়াতে ধৈৰ্য ধৰি থাকোঁ ইয়াতে পাম। সেইকাৰণে মই কেতিয়াবা ভাল এটা ব্ৰাঞ্চৰ পৰা মোক দুৰ্বল ব্ৰাঞ্চত দিছিল, তথাপিও মই তাতে আছিলোঁ, কিমান মাহ থাকিছোঁ, তথাপিও ইয়াৰ পৰা আকৌ বেলেগ ব্ৰাঞ্চত যেতিয়া নতুনকৈ অপেনিং ব্ৰাঞ্চ হ'ল, কাম এখাই কৰি তাতো গ'লোঁ। তাতো নতুন জেগা, নতুন ঠাই, প্ৰথমে কোনো যোৱা নাই তাতে, সেই নতুন ঠাই টেৰিটৰি কৰি আজি ব্ৰাঞ্চটো উঠিল, আজি ব্ৰাঞ্চটো বহুত ডেভেলপ হৈছে। কিন্তু তাৰপৰা ছাৰে মোক দেখা পাল যে সি কৰিব পাৰে, ব্ৰাঞ্চটো ডেভেলপ কৰিব পাৰে, তাৰপিছত আকৌ গচাই গ'লে মই ব্ৰাঞ্চ মেনেজাৰ হৈছে প্ৰমোশ্যন। ঠিক তেনেকৈ এছিষ্টেণ্ট মেনেজাৰবিলাকক যদি এনেকৈ ধৈৰ্য ৰাখি কাম কৰি যায়, নিজকে নহয় কেতিয়াবা কেতিয়াবা নিজৰ নহয় বেলেগৰ কাৰণেও ভাবিব লাগে। ঠিক তেনেকৈ আমি কেতিয়াবা এতিয়া কোম্পানীৰ কাৰণেও ভাবিব লাগিব, কাৰণ কোম্পানীটোৱে আমাক দি আছে। আজি 30,000 টকা কিছুমান পাইছে, সেই কাৰ কাৰণে পাইছে? কোম্পানীৰ কাৰণে পাইছে। ঠিক তেনেকৈ 30,000 পাইছে, কিছুমান আজি 10,000 পাই আছে, সেইবিলাক এনেকৈ মনত ই ল'ব নালাগে যে আমি চিৰজীৱন 10,000 কৈ পাম, সেইটো নহয়। যদি কষ্ট কৰি যায়, গাইজ বনাব লাগিব, ঠিক তেনেকৈ সি 30-40-1,00,000 টকালৈকে পাব পাৰিব এইটো কোম্পানী। সেইকাৰণে কৈছোঁ পুৰা মনোযোগ দি কাম কৰিব লাগে, সেইটোৱে আৰু, তেতিয়া ভৱিষ্যতটো অকলে ছাকচেছ হ'ব। খুবেই সুন্দৰ কথা ক'লে আপুনি, ইফ ইউ ৱৰ্ক হাৰ্ড ইউ উইল ছাকচেছ, বহি বহি কোনো কেতিয়াও একো সফলতা হাচিল কৰিব নোৱাৰে। গতিকে আপোনালৈ বহুত বহুত ধন্যবাদ, আপুনি ইমান ব্যস্ততাৰ মাজত সুদূৰ গোসাঁইগাঁৱৰ পৰা আহি আমাৰ ইয়াত উপস্থিত হ'ল, আমাৰ এই মেজেষ্টিক জাৰ্ণি উইথ CSMI-ৰ সৈতে। আপোনাৰ সাক্ষাৎকাৰটো সকলো দৰ্শকেই উপকৃত হ'ব আপোনাৰ কথাখিনি শুনি, আৰু আপোনালৈ বহুত বহুত ধন্যবাদ আৰু উত্তৰত কামনা কৰিছোঁ। ধন্যবাদ। শ্ৰদ্ধা দৰ্শকবৃন্দ, আপোনালোকে উপভোগ কৰি আছে এমেষ্টিক জাৰ্ণি উইথ CSMI। তো ইয়াত আমাৰ প্ৰত্যেক খণ্ডতে একো একোজন সফল ব্ৰাঞ্চ মেনেজাৰ, ফ্লাইং মেনেজাৰ বা MD পৰ্যায়ৰলৈকে সকলো ব্যক্তিক আমি আমন্ত্ৰণ জনাওঁ বা জনাই থাকিম। তেখেতলোকৰ সফলতাৰ আঁৰৰ কাহিনীবোৰ সম্পূৰ্ণৰূপে আমি জানিবলৈ চেষ্টা কৰিম, আৰু আপোনালোকেও উপভোগ কৰি থাকিব আমাৰ এই বিশেষ অনুষ্ঠান এমেষ্টিক জাৰ্ণি উইথ CSMI। ধন্যবাদ।